ঐ তই ইয়াত মনে মনে কি কৰিছ? সৰুকৈ সৰুকৈ পাৰাহা মীৰা ক'ত আছে? বাৰীফালে ওলাই গৈছে। তই ইয়াত চোৰৰ দৰে এইবোৰ কি কৰি আছ? তোমাৰ বোৱাৰীয়ে দুটাতকৈ বেছি পিঠা খাবই নিদিয়ে, ডায়েবেটিছ হ'ব বোলে। গুৱাহাটীতো খাবই নাপাওঁ। মই তোলে দুটামান লাড়ু পিঠা বেলেগে টেমা এটাত ভৰাই থৈছোঁ, তই মনে মনে বেগত ভৰাই লৈ যাবি আৰু বোৱাৰীয়ে নেদেখাকৈ খাবি। থেংক ইউ মা, তুমি চিন্তাই নকৰিবা, মই লৈ যাম। চাবি কিন্তু ধৰা নপৰিবি, মোৰ ইজ্জতৰ কথা আছে। তুমি একদম চিন্তাই নকৰিবা, মই কেতিয়াও ধৰাত নপৰো। তুমি যে মোৰ কাৰণে ইমান চিন্তা কৰা মা। ল'ৰাৰ বাপেকি হলি এতিয়ালৈকে কেঁচু আমি নুগুচি। তোমাৰ কথা ফাঁকি হৈছে কিন্তু মুদ্ৰা হোৱা নাই, মই কৰি দিম চোৱা। ভীম ভীম নকৰিবি ভীমৰ আগত, হাৰে মোৰে ভাঙি দিম গদাৰ কোবত। ৰবাচোন ককা, ভীম আৰু হনুমানচোন বেলেগ বেলেগ আছে কিন্তু দুয়োটাই চোন গদালৈ। তোমাক মই যোৱাকালি কি শিকাইছিলো? মহাভাৰত, ৰামায়ণ। হনুমান মহাভাৰতত আছে, ভীম ৰামায়ণত আছে। মোৰ যে নহয়, হনুমান ৰামায়ণত আছে, ভীম মহাভাৰতত আছে, হয়নে ককা? তুমি মোৰ পিতাই পাল্লাত পৰিব লাগিছিল, কোবাই কোবাই পিঠি চাল ছিঙিলেহেঁতেন। মানে ককা, তোমাক তোমাৰ বাবাই মাৰিছিল, মোৰ বাবাটো মোক মাৰিবলৈ দমেই নাই। আমাৰ দিনত বাপেকৰ কোব নোখোৱা ল'ৰা ছোৱালী কেতিয়াও ভাল হোৱা নাছিল। পাপাই তোমাৰ মাৰ খাইছিল। অঁ, আৰু শুনাচোন, এই ভীম আছিল মহাভাৰতত আৰু হনুমান ৰামায়ণ মহাভাৰত দুয়োটাতে আছিল, বুজিছা? আমাৰ টিভিত দেখোন দেখুৱাই নাই। অঁ ৰণ, কি কৰি আছা? ব'লা ৰেডি হ'ব লাগে নহয়, যোৱা। আহা মা, পানী বটলটো দিয়া। লয় এইটো, আকৌ কেতিয়া আহিবি? চাওঁচোন কেতিয়া আহোঁ, একেবাৰে বিহুতে আহিম চাগে, এনেকৈ বাৰে বাৰে আহি থাকিলে ইয়াৰ পঢ়াত ক্ষতি হয়। তই দেখোন আগতে এমাহ পোন্ধৰ দিন স্কুল ক্ষতি কৰি মোমায়া ঘৰত সোমাই আছিলিগৈ, তই দেখোন ভাল চাকৰিয়ে কৰি আছ, তাৰ ওপৰত ইমান প্ৰেচাৰ নিদিবি, সিও ভাল হ'ব দে। মা, তোমাৰো যে কথা, আগৰ দিন আছে জানো, এতিয়া আমাৰ দিনত যদি পোষ্ট 10টা আছিল, এপ্লাই কৰিছিল 11টাই, এটাক বগৰালেই হ'ল। এতিয়া এটা পোষ্টৰ কাৰণে হাজাৰটাই এপ্লাই কৰে। এটা কাম কৰিবা নহ'লে, তোমালোক দুয়োটাই গৈ কেইদিনমান আমাৰ তাতে থাকি আহিবা। এই দেউতাৰ তাত গৈ ভাল নাপায় অ, বোলে বৰ হুলস্থুল, উশাহেই ল'ব নোৱাৰি। কিয়, আমি উশাহ নলওঁ নেকি? দেউতা, তুমি চিটিং কৰিছা, তুমি অহাকালি যাম বুলিহে কৈছিলা। তাৰ যাবলৈ মন নাই, মই ওলাওঁগৈ মা। ইয়ালৈ আহিলে যাবলৈ নিবিচাৰে, বিহুত আহিবাই নহয়, এনেও দুদিন ক্লাছ খুটি হ'লে, গম পাইছা নাই? ওলাওঁ সদায় চিটিং কৰা। অ বোৱাৰী, এই দুটা লৈ যাবাচোন, কি লাড়ু খাই বৰ ভাল পায়, বনাই দিবা। চাওঁ শুন, এইফালে আহাচোন। অ শুন, এনেকৈ মুখ ওফন্দাই থাকিব নাপায় নহয়, ইয়াত থাকিলে দেখোন তোমাৰ ক্লাছ ক্ষতি হ'ব। বিহুত আহিবা, তেতিয়া আকৌ খেলিম দেই, আমিও যাম নহয়। নাপায় নহয় সোণটো, মুখখন ফুলাই থাকিব। মীৰা, তোমাক এটা কথা কিমানবাৰ ক'ব লাগে? কি কথা? সেৱা এটা কৰা, চিধাই গাড়ীত আহি বহিবলৈ আহিলা যে। হে, কিমান কৰিম, আহোঁতে কৰিছিলোৱে দেখোন। কি যে হ'ব নহয় তোমাৰ লগত, যোৱা।
সি মই কিবা নতুন কইনা নেকি? আহোঁতে হেবা যাওঁতে হেবা, উফ কি যে শাহুবুৰৰ নিয়ম নহয়। মই যেতিয়া শাহু হ'ম নহয় উঠোঁতে বহুতে হওঁতে অকল সেৱাকে কৰাই থাকিম। ঠিক আছে বাৰু, তোমাৰ মা আহোঁতেও মই টিভিৰ ৰিম'টটো লুকুৱাই থৈ দিম। অসমীয়া চিৰিয়েলকেইখন নাচালেতো তোমাৰ মাৰ ভাতেই হজম নহয়। মোৰ মাক মাজত নাটানিবা দেই। আমাৰ মাজত হোৱা বোৱাৰী আৰু জোঁৱাইৰ চুক্তিখন কিন্তু পাহৰি নাযাবা। তুমি ভাল বোৱাৰী হ'লেহে মই ভাল জোঁৱাই হ'ম। মনত ৰাখিবা, যেনে বোৱাৰী তেনে জোঁৱাই। দেউতা, মা, দেই কি হ'ল, মাতিলে মনত পৰিছে নেকি? এৰা আহে, যাবৰ সময়ত দেখিছিলেনে তাৰ মাত বন্ধ হৈ গৈছে। সেইটো কিবা আজিৰ কথানে? সদায় যাবৰ সময়ত সি তেনেকুৱাখন কৰেই। ইমানেই যদি নাতিকেই থাকিব নোৱাৰে তেনেহ'লে ব'ল দুদিনমান থাকি আহোঁগৈ, এনেই দেখোন ল'ৰাই মাতিয়ে থাকে। নেলাগেহে, আমি গ'লে তাৰ পঢ়া ক্ষতি হয়। এই তই যে কিবা প্ৰব্লেম ছল্ভ কৰাৰ কথা কলি, কি হ'ল, ডিভৰ্চ দিলি নেকি? কি ক তই, আগতে যি ভুল কৰিলোঁ কৰিলোঁ, এতিয়া আৰু সংশোধন কৰাৰ টাইম নাই। মই গাড়ীতে বহিছোঁ, তোমালোকে কথা পাতা। পিতা পুত্ৰ আগবঢ়াইছে চিন্থল কনফিডেন্স প্লাছ। কি হ'ল, এনেকৈ নমতাকৈ থাকিবি নেকি? ৰণ, পাপাই কিবা সুধি আছে নহয়? মোৰ নব্ৰত ধৰিছে, একেবাৰে তোমাৰ নিচিনা। মিছা কৈছো নেকি, তুমিতো খং উঠিলে মোক এনেকৈ নমতাকৈ থাকা। সঁচাকৈ নমতাকৈ থাকিম। মাক পুতেক দুইটা একেবাৰে একে, একেবাৰে জেৰক্স কপি। তোমাৰতো ষ্টাইলটোৱে এইটো, সকলো কথাতে মোকে দুখ দিবা লাষ্টত। থেংক ইউ, কিন্তু বস্তুটো মই তোমাৰ পৰাই শিকিছোঁ। তুমিতো একেৰাহে গুৱাহাটীত বৰষুণ দিলেও মোকে দুখ দিয়া। হেল্ল', মই ইলেক্ট্ৰিচিটি বৰ্ডতহে কাম কৰোঁ, বৰষুণ বৰ্ডত নহয়। তোমাক মই সঁচাকৈ নমতাকৈ থাকিম। অ'কে, থেংক ইউ, শান্তি পালোঁ দেই। বাই দ্য ৱে, বৰষুণ দিলে তোমাক কথা নুশুনাওঁ, ঘৰৰ দুৱাৰ সন্মুখত পানী উঠিলেহে শুনাওঁ। বঢ়িয়া, আজিয়েই মই বৰুণ দেৱতাক মেইল পঠাই আছোঁ, ছাৰ প্লিজ আমাৰ ফালে বৰষুণটো অলপ কমকৈ দিব হা, মানে ঘৰৰ সন্মুখৰ ৰাস্তাত পানী হ'লে মোৰ মিছেছৰ অলপ প্ৰব্লেম হয়। তোমাৰ লাজ থাকিলে এনেকৈ নকলা হয়, নিজৰ ঘৰ মাটি কৰাটোতো সামৰ্থ নাই। বৰুণ দেৱতাৰ গাত দুখ নাই, তোমাৰ গাতহে দুখ আছে। পানী উঠা ঠাইত ভাড়া ঘৰ ল'লে পানী উঠিবই। পেপাৰখন আজি ইমান দেৰিকৈ দিছে, কি হ'ল, নাতিলে মনত পৰিছে নেকি? এৰা আহে, যাবৰ সময়ত দেখিছিলেনে তাৰ মাত বন্ধ হৈ গৈছে। সেইটো কিবা আজিৰ কথানে? সদায় যাবৰ সময়ত সি তেনেকুৱাখন কৰেই। ইমানেই যদি নাতিকেই থাকিব নোৱাৰে তেনেহ'লে ব'ল দুদিনমান থাকি আহোঁগৈ, এনেই দেখোন ল'ৰাই মাতিয়ে থাকে। নেলাগেহে, আমি গ'লে তাৰ পঢ়া ক্ষতি হয়। তেনেহ'লেনো কি কৰিব? এটা কাম কৰা, হে, দুকাপ চাহেই বনোৱা যোৱা, গৰম গৰম। দুকাপ নহয়, তিনি কাপ বনাও। শৰ্মা দেখোন, হয় যোৱা যোৱা, তিনি কাপ বনাবা। পিছে হেৰি নহয়, বোৱাৰী গ'ল হ'বলা? এই অলপ আগতে গৈছে। শান্তি নহয় হে, নাতিটো বৰ দুখ মনেৰে গুচি গ'ল। আপোনালৈ মোৰ হিংসাই লাগে, বুজিছেনে? আকৌ সেইবোৰ আৰম্ভ কৰিলেই নে শৰ্মা? হে, আৰম্ভ নহয় হে, এজন বন্ধুৱে আন এজন বন্ধুৰ মনৰ কথা কৈছে। আপুনি ভাগ্যৱান,
বোৱাৰীবিহীন এখন ঘৰ পাইছে। এ বন্ধ কৰক হে শৰ্মা, এইবিলাক কিয় বন্ধ কৰিম, হে কিয় বন্ধ কৰিম? আপুনি মোৰ ঘৰখনলৈ গৈ এবাৰ চাই আহকচোন, শাহু বোৱাৰীয়ে একেলগে থকা ঘৰখনৰ কি অৱস্থা হয়। আহিলে এই শৰ্মাটো সংসাৰৰ পাঠ পঢ়াবলৈ, কিবা কৈ এই মানুহটোক অহা বন্ধ কৰিব পৰা হ'লে আজি চাহত ঠিকছে চেনি দিছোঁ, ডায়েবেটিছ থকা মানুহ পাব মজা, ৰহ বাপেকে খুৱাম তোক। হেৰি, 130 বছৰ অভিজ্ঞতাৰ পৰা মই ক'ব বিচাৰোঁ, সুখী পৰিয়ালৰ এটাই চৰ্ত, শাহুবোৱাৰীক আঁতৰত ৰাখক আৰু সুখত থাকক। 130 বছৰ কেনেকৈ হে শৰ্মা? মোৰ 50 বছৰ আৰু সেই স্বৰ্গগামী পিতাই 80 বছৰ, এই দুইটাই ভুক্তভোগী নহয় বুজিছে? অকল আমাৰ বংশতে নহয় বুজিছে, এইবিলাক প্ৰত্যেক ঘৰ ঘৰ কাহিনী। আমাৰ ঘৰ কিন্তু তেনেকুৱা নহয় দেই, আমাৰ শাহুবোৱাৰীৰ তৰ্কা তৰ্কি আজিলৈকে হোৱা নাই। আপোনাৰ কথা বেলেগ, পিছে আপোনাৰ বোৱাৰী আহে কেতিয়া? বছৰত দুবাৰ, এইখিনিতে এইটো আচল কথা। শাহুবোৱাৰীৰ সংঘাত হয় খালি সেই পাকঘৰটোক লৈ, বুজিছে? এটা কাম কৰক হে শৰ্মা, কি ৰান্ধনি ৰাখি দিয়াৰ ব্যৱস্থা কৰক। সেইবিলাকো চেষ্টা কৰি চাইছোঁ নহয়, শাহুৱে যদি কয় কেঁচা জলকীয়া আৰু বোৱাৰীয়ে ক'ব শুকান জলকীয়া। এটা কাম কৰক, দুয়োৰে কাৰণে বেলেগে বেলেগে বনাবলৈ দিয়ক। সেইবিলাকো কৰি চাইছোঁ নহয়, এতিয়া আকৌ কাৰ কাৰণে আগত বনাব, কাৰ কাৰণে পিছত বনাব, সেই লৈ যুদ্ধ। বাপৰে, একেবাৰে মহাভাৰতৰ যুদ্ধ দেখোন। মহাভাৰতৰ নহয়, মহাভাৰতত মুখামুখি যুদ্ধ হৈছিল, এইখন আকৌ বেলেগ। ক'ৰবাত যদি বিয়া বাৰু হ'ল নহয়, কাপোৰৰ প্ৰতিযোগিতা, কোনে কি কাপোৰ পিন্ধি যাব, কিন্তু যাব আকৌ একেলগে। ভাবকচোন এইখন কেনেধৰণৰ যুদ্ধ। আপুনি একাপ লওকচোন, একাপ চাহ খাই তই জীৱনত আৰু মোক চাহ নোখোজ। মানৱ! আরে ভাই, কি খবর? ভাল ভাল। কোর পড়া? এই ঘরলৈ গৈছিলো, গাঁৱলৈ রিটার্ন আহি আছো। আৰু তোর কি খবর? মই আছো, ভালে আছো। বুঝছ, বৰ ডাঙৰ প্ৰবলেম এটা সলভ কৰি আহিলো। ও বৌ ভালনে? ভালে ভালে আছে, আছো ভালে আছো। ঐ হিরো, কি খবর? ইয়ার মুড অফ, ককাকৰ পৰা আঁতৰত আহিছে যে। অই, তই যে কিবা প্ৰব্লেম চলভ কৰাৰ কথা ক'লি, কি হ'ল, ডিভৰ্চ দিলি নেকি? কি ক, তই আগতে যি ভুল কৰিলোঁ কৰিলোঁ, এতিয়া আৰু সংশোধন কৰাৰ টাইম নাই। মই গাড়ীতে বহিছোঁ, তোমালোকে কথা পাতা। তয়ো যে আৰু য'তে ত'তে যি তি প্ৰশ্ন কৰ, অলপ চাই চিতি প্ৰশ্ন কৰিব নোৱাৰ? তই আজি ভাত নাপাবি যেন পাইছোঁ। আচলতে কি জান, মা ঢুকোৱাৰ পৰা দেউতা বৰ অকলশৰীয়া হৈ পৰিছে। দেউতাটো বেমাৰী মানুহ, চোৱা চিতা কৰাৰ কাৰণে মানুহ এটা লাগে, আৰু মইতো মোৰ কোৱাটাৰতো মই ৰাখিব নোৱাৰোঁ। নেহা আৰু মই ৰাতিপুৱাই ওলাই যাওঁ। তোৰ কোৱাটাৰতে ৰাখি চোৱা চিতা কৰা মানুহ এটা ৰাখি দে? নোৱাৰিও, চোৱা চিতা কৰা মানুহৰ হাতত ঘৰখন কটাই দিব নোৱাৰি, দিনটোতো নাথাকোৱেই। ঠেংগত বৃদ্ধা আশ্ৰম এখন পালোঁ, আৰু আজিকো মই দেউতাক তাতে গতাই দি আহিলোঁ। শাহুবাৰী যুদ্ধত বেচাৰাকেইজনী চাহ খোৱা বন্ধ হৈ গৈছে নেকি? একেবাৰে মৰুভূমিত পানী পোৱা নিচিনা হৈছে। 3 বছৰৰ মূৰত একাপ মিঠা চাহ খাইছোঁ। মানুহজনী আৰু বোৱাৰীয়ে মোৰ ঘৰত মোক আজি 3 বছৰ হ'ল একাপ মিঠা চাহ দি পোৱা নাই। এনেকুৱা একাপ মিঠা চাহ খাবলৈ সদায় আহিম কিন্তু দেই, বাদ দিয়ক সেই ডায়েবেটিছ। যদি জুতি পুতি লগাই একাপ চাহ খাব নোৱাৰি, কিহৰ অসমীয়া?
কলৈ যোৱা? বাথৰুম গা ধুবলৈ। কিয়, তোমাৰ কিবা আপত্তি আছে? নাই নাই, যোৱা যোৱা। পিঠা লাগি আছে। এই পিঠা নহয়, অলপ আগতে যে খাইছিলো চাহৰ লগত বিস্কুট। নহয় নহয়, পিঠা। হে, পিঠা আকৌ ক'ৰ পৰা আহিব? বিস্কুটহে খাইছিলো চাহৰ লগত। ডক্টৰে তোমাক মিঠা বস্তু খাবলৈ মানা কৰিছে, চুগাৰ বাঢ়িছে। এতিয়ালৈকে একো লাভ নাই, মা বাথৰুমতে আছে। চকলেট, পিজা, বাৰ্গাৰ, ভেনিলা আইচক্ৰীম। চানডে গেম পাৰ্লাৰ যাম, 2 ঘণ্টা খেলিবলৈ। গেম পাৰ্লাৰ 2 ঘণ্টা? অ'কে, ডান। আগবঢ়ালে চিন্থল কনফিডেন্স প্লাছ।